এই মুহূৰ্তত আজি ৰাতিপুৱা ইতিমধ্যে কেইবাটাও বৃহৎ ডাঙৰ ব্ৰেক ব্ৰেকিং লাইভ খবৰ আহি পৰিছে আমাৰ হাতত, কিয়নো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ধাৰাবাহিকভাৱে কেইবাটাও বৃহৎ ডাঙৰ ঘোষণা কৰিছে। আজি ইতিমধ্যে জনতা ভৱনৰ পৰা আহিছে এই বৃহৎ ডাঙৰ ডাঙৰ ঘোষণা। সমগ্ৰ অসমবাসীৰ বাবে প্ৰত্যেকটো ঘোষণা অতি গুৰুত্বপূৰ্ণ ঘোষণা। গোটেইকেইটা ঘোষণা আপোনালোকৰ বাবে এটা এটা স্পষ্টকৈ জনাম। প্ৰত্যেকটো খবৰ চাই থাকক, ভিডিঅ'টো স্কিপ নকৰকৈ। আৰু প্ৰথম খবৰটো এই মুহূৰ্তত আপোনালোকক জনাব বিচাৰিছোঁ। আৰু ইয়াত ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মাই লাইভ ঘোষণা কৰিছে ৰেচন কাৰ্ডক লৈ বৃহৎ ঘোষণা। প্ৰথমটো ঘোষণা হিমন্ত বিশ্ব শৰ্মা চৰকাৰ এই মুহূৰ্তত লাইভ যোগে ইতিমধ্যে কেইবাটাও ডাঙৰ ঘোষণা যিহেতু কৰিছে, নতুনকৈ 52 লাখ লোকক পৰিলক আজিবোৰ ৰেচন কাৰ্ড দিয়াৰ কথা ঘোষণা কৰিছে। আপুনি যদি এতিয়াও ৰেচন কাৰ্ড হিতাধিকাৰী নহয় তেনেহ'লে আপুনি এই ৰেচন কাৰ্ড এতিয়াই হিতাধিকাৰীলৈ আওঁতালৈ আহক আৰু আপুনি এপ্লাই কৰক, নহ'বা আপোনাৰ বহুতো সমস্যাৰ সন্মুখীন হ'ব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আহ্বান কৰিছে আৰ্থিকভাৱে স্বচ্ছল বহু পৰিলে পৰিহাৰ কৰিছে ৰেচন কাৰ্ড। নতুনকৈ বহু পৰিয়ালক সাঙুৰি লোৱা হ'ব এই ৰেচন কাৰ্ডৰ আঁচনিত। এটা বহুতেই গুৰুত্বপূৰ্ণ খবৰ, কিন্তু ৰেচন কাৰ্ডত আপুনি বহু টকা লাভ কৰিব পাৰিব চৰকাৰৰ ফালৰ পৰা। ধুবুৰীৰ এই বৃহৎ ঘোষণা ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ মন্ত্ৰীৰ। লগতে ধুবুৰী 2,12,000 পৰিয়ালে লাভ কৰিব ৰেচন কাৰ্ড। ৰেচন কাৰ্ডক লৈ বৃহৎ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। নতুনকৈ 52 লাখ লোকে লাভ কৰিব হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ ফালৰ পৰা ৰেচন কাৰ্ড। পাছৰটো খবৰ ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মা চৰকাৰ আন এটা বৃহৎ ঘোষণা, কিয়নো আপুনি 27 নৱেম্বৰৰ ভিতৰত আবেদন কৰক আৰু 12,000 কোটি টকা লাভ কৰিব। অষ্টম শ্ৰেণীৰ পৰা ইতিমধ্যে সকলোকে শিক্ষাৰ্থীসকলক ডাঙৰ খবৰ, ছাত্ৰ ছাত্ৰীসকলে এবছৰি লাভ কৰিব 12,000 কোটি টকা জলপানী। আৰু এক বৃহৎ ডাঙৰ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। আৰু এবছৰ নহয় 4 বছৰলৈ আপুনি প্ৰত্যেকবাৰে 12,000 টকাকৈ লাভ কৰিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ ফালৰ পৰা। ভাৰত চৰকাৰে ইতিমধ্যে শিক্ষা বিভাগৰ পৰা আহ্বান কৰিছে এই মুহূৰ্তত 27 নৱেম্বৰ 2022ৰ ভিতৰত কৰিব লাগিব আপুনি আবেদন। আপুনি অহা 27 নৱেম্বৰৰ ভিতৰত যদি আবেদন কৰে, পৰীক্ষা দিয়ে, তেনেহ'লে আপুনি নেশ্যনেল মিনচ অফ কাপ মেট্ৰিক স্কলাৰশ্বিপ এক্সামিনেশ্যন আহ্বান জনাইছে এই মুহূৰ্তত। চৰকাৰ অধীনস্থ প্ৰাদেশিক আৰু স্থানীয় সমিতিৰ দ্বাৰা পৰিচালিত বিদ্যালয়ে এই সুবিধা লাভ কৰিব। আৰু গুগল প্লে ষ্টৰ পৰা ইতিমধ্যে বিদ্যানাৰ্থী মোবাইল এপ ডাউনলোড কৰি লওক ইতি আপুনি। আৰু এই মোবাইল এপটোতে আপুনি আবেদন কৰিব পাৰিব আৰু তাৰপিছত আপুনি বছৰি 12,000 কোটি টকা লাভ কৰিব পাৰিব আপোনাৰ ছাত্ৰ ছাত্ৰীয়ে। পাছৰ খবৰ ইতিমধ্যে আন এটা অভিলাষী পেঞ্চন যোজনা আঁচনি, এক বৃহৎ ডাঙৰ আঁচনি। প্ৰতিমাহে আপোনাৰ একাউণ্টত জমা হ'ব 3,000 কোটি টকা। আপুনি প্ৰতিমাহে 3,000 কোটি টকা পাব আৰু বছৰত 37,000 টকা লাভ কৰিব। আৰু লগতে 18 বছৰ হিতাধিকাৰীয়ে জমা কৰিব লাগিব মাত্ৰ 55 টকা। আৰু শ্ৰমিকৰ বৃদ্ধকাল সুৰক্ষাৰ বাবে এই আঁচনি গ্ৰহণ কৰিছে ইতিমধ্যে চৰকাৰে। 60 বছৰ বয়সৰ পেঞ্চন হিচাপে শ্ৰমিকে লাভ কৰিব 3,000 কোটি টকা ধনৰাশি। পাছৰ খবৰ, কৰ্মচাৰীসকলৰ ইতিমধ্যে ডি এ বৃদ্ধিৰ সিদ্ধান্ত সলনি। এই মুহূৰ্তত কৰ্মচাৰীসকলৰ ডি এ বৃদ্ধিৰ বৃহৎ সাল সলনি কৰিছে। এইবাৰ 9% পৰ্যন্ত কৰ্মচাৰীসকলৰ ডি এ বৃদ্ধি কৰিব, এক বৃহৎ ডাঙৰ খবৰ আহি পৰিছে। চৰকাৰে ইতিমধ্যে নিৰ্দেশৰ পাছতে কেন্দ্ৰীয় নিৰ্দেশৰ পাছতে ৰাজ্য চৰকাৰসমূহে ইতিমধ্যে প্ৰযোজ্য কৰিছে এই নিয়ম। দৰমহা এতিয়া 6ষ্ঠম দৰমহা আৰু 7ষ্ঠম দৰমহা আয়োগৰ অধীনত লাভ কৰা কৰ্মচাৰীসকলৰ ডিয়াৰনেছৰ ভাতা বৃদ্ধি কৰিছে। এই ডিয়াৰ পিছত 6ষ্ঠ দৰমহা আয়োগৰ অধীনত সকলো ইতিমধ্যে কৰ্মচাৰী দৰমহা ডিয়াৰনেছৰ ভাতা 2.23%ৰ পৰা 212%লৈ বৃদ্ধি কৰিছে। আৰু ডিয়াৰ নতুন 2022 ইতিমধ্যে 1 জুলাইৰ পৰা প্ৰযোজ্য কৰা হৈছে। আৰু সেইবাবে ইতিমধ্যে ইয়াৰ বাহিৰেও 5ষ্ঠ দৰমহা আয়োগৰ অধীনত দৰমহা লাভ কৰা চৰকাৰী কৰ্মচাৰীসকলক 15% বৃদ্ধি কৰি 3.96% বৃদ্ধি কৰিছে। আৰু কৰ্মচাৰীসকলৰ বাবে ইতিমধ্যে যোৱা 1 জুলাইৰ পৰা এই নিয়ম প্ৰযোজ্য কৰিছিল, কিন্তু এই নিয়মৰ ইতিমধ্যে মোহৰ মাৰিছে এই মুহূৰ্তত চৰকাৰে। এজন কৰ্মচাৰী আৰু ভিত্তিত ডিআৰএছৰ ভাট্টা এলায়েন্সৰ ইতিমধ্যে নিৰ্ধাৰণ কৰা হয়। যদি কেন্দ্ৰীয় কৰ্মচাৰীৰ মূল দৰমহা মাহে 43,000 টকা হয় তেন্তে পুৰণি দিয়ে ইতিমধ্যে 2.3% অধীনত 87,200 টকা পালেহেঁতেন। লগতে একে সময়তে দিয়ে 212% ইতিমধ্যে হোৱাৰ পিছত 91,000 টকালৈ বৃদ্ধি পাব। ইয়াৰ ফলত দৰমহা ইতিমধ্যে 3,800 টকা বৃদ্ধি পাব। এটা হিচাপ কৰি ইতিমধ্যে অনুমান কৰা হৈছে যে ইতিমধ্যে 3,800 টকা প্ৰত্যেক মাহত দৰমহা বৃদ্ধি হ'ব। আৰু ব্যয় বিভাগে ইতিমধ্যে 12 অক্টোবৰৰ পৰা এই কথা ঘোষণা কৰিছিল, কিন্তু এই মুহূৰ্তত ডি এ বৃদ্ধিৰ কাৰণ ঘোষণা কৰিছে আৰু স্মাৰকপত্ৰ জাৰি কৰি এই ডি এ বৃদ্ধিৰ মোহৰ মাৰিছে। পাছৰ খবৰ, এই মুহূৰ্তত এটা শংকৰ এটা ঘোষণাৰ পিছত কিন্তু অৱশেষত আহোম জনগোষ্ঠীৰ ওচৰত ক্ষমা খুজিলে শংকৰ সংঘই। অৱশেষত ক্ষমা খুজিবলৈ বাধ্য হ'ল শংকৰ সংঘই। এটা ৰাজ্যৰ ইতিমধ্যে বৃহৎ ডাঙৰ ব্ৰেকিং নিউজ আহি পৰিছে। আহোম জনগোষ্ঠীৰ ওচৰত ক্ষমা খুজিলে শংকৰ সংঘই, আঁতযোৰ কৰি ক্ষমা খুজিছে। চকলং বিয়া খোৱাৰ বাবে 4টা পৰিয়ালক 11 এঘৰীয়া কৰিছিল শংকৰ সংঘই। আৰু ইয়াৰ উপৰিও 4,000 টকাকৈ ইতিমধ্যে জৰিমনা বিহা হৈছিল খাবলৈ যোৱা লোককেইজনক। আৰু এই ঘটনাৰ পিছতে শংকৰদেৱ সংঘৰ অনুষ্ঠান নিষিদ্ধ কৰিছিল আহোম সমাজে।
ইয়াৰ পাছতে হাত জোৰ কৰি ক্ষমা খুজিলে শংকৰ সংঘই। এই মুহূৰ্তত এটা বৃহৎ ডাঙৰ ব্ৰিগ ব্ৰেকিং নিউজ, কেনো যোৱা কেইদিনমান ধৰি অসমৰ ইতিমধ্যে বাতৰি ইতিমধ্যে তোলপাৰ লাগিছিল যে ইতিমধ্যে শংকৰ সংঘ লোৱা এক সিদ্ধান্তত, কিন্তু অৱশেষত ইতিমধ্যে শংকৰ সংঘই আহোম জনগোষ্ঠীৰ ওচৰত ক্ষমা খুজিবলৈ বাধ্য হৈছে। এই ঘটনাৰ পিছত ইতিমধ্যে শংকৰ সংঘ অনুষ্ঠান নিষিদ্ধ কৰিছিলে একপক্ষে আহোম সমাজে, আৰু ইয়াৰ পাছতে হাত জোৰ কৰি ক্ষমা খুজিছে। এই মুহূৰ্তত শংকৰ সংঘ এটা বহুতেই ডাঙৰ খবৰ আহিছে, আৰু এই মুহূৰ্তত লাইভযোগে সংবাদমেল পাতিছে শংকৰ সংঘে, আৰু শংকৰ সংঘে সংবাদমেল পাতি এই কথা ঘোষণা কৰিছে যে আহোম জনগোষ্ঠীৰ ইতিমধ্যে আহোম সমাজৰ ওচৰত হাত জোৰ কৰি ক্ষমা বিচাৰিছে শংকৰ সংঘই। পাছৰ খবৰ দিনে 5 ঘণ্টাৰ বাবে বিদ্যুৎ কৰ্তন হ'ব। এই মুহূৰ্তত এটা বহুতে ডাঙৰ খবৰ আহি পৰিছে, কিয়নো 5 ঘণ্টাৰ বাবে বিদ্যুৎ কৰ্তন কৰাৰ ঘোষণা কৰিছে আজি। আপোনালোক ইতিমধ্যে বৃহৎ ডাঙৰ খবৰ আনিছোঁ, কিয়নো পুৱা 5 বজাৰ পৰা ইতিমধ্যে 10 বজালৈকে কৰ্তন হ'ব বিদ্যুৎ। আপোনালোকৰ যদি জৰুৰী কিবা কাম আছে তেনে আপোনালোকে কৰি ল'ব লাগিব, কিয়নো 10 বজালৈকে বিদ্যুৎ কৰ্তন হ'ব। STLS ড্ৰেক কণ্ট্ৰাক্টৰলৈ উন্নতিকৰণৰ বাবে কৰ্তন হ'ব বিদ্যুৎ যোগান। এই মুহূৰ্তত এটা বহুতে ডাঙৰ খবৰ, ঘটনাৰ বাবে কৰ্তন হ'ব বিদ্যুৎ সেৱা। বৈদ্যুতিক উপ সমমণ্ডলে ইতিমধ্যে প্ৰকাশ কৰিছে এই তথ্য। এই মুহূৰ্তত এটা বহুতে ডাঙৰ খবৰ আহিছে, কিয়নো বিদ্যুৎ কৰ্তন কৰাৰ খবৰে ইতিমধ্যে চাঞ্চল্যকৰ সৃষ্টি কৰিছে। পাছৰটো খবৰ, এই মুহূৰ্তত ইতিমধ্যে সমগ্ৰ অসমৰ ৰাজনীতিত এটাই বিষয় চৰ্চা হৈছে, মিয়া মিউজিয়াম। লণ্ডনৰ মিয়া মিউজিয়াম খুলিলে কোনোবাই বন্ধ কৰিব পাৰিব নেকি? কৰিমুদ্দিন ভূঞে এই মুহূৰ্তত বিস্ফোৰণ মন্তব্য, কিয়নো কৈছে লণ্ডনত মিয়া মিউজিয়াম খুলিলে কোনোবাই বন্ধ কৰিব পাৰিব নেকি প্ৰশ্ন। কংগ্ৰেছৰ ভাৰত জোৰ যাত্ৰাক লৈ মত ব্যক্ত কৰিলে ADFৰ বিধায়ক কৰিমুদ্দিন বৰভূঞে। বৰভূঞে মতে কংগ্ৰেছে বিজেপিৰ লগত নুযুঁজে কিন্তু ভাৰত জোৰ যাত্ৰা কৰি থাকিব, লগতে কৈছে উজনি লৈ নাযায়। বিজেপিৰ ইতিমধ্যে লগত যুঁজিলে উজনিৰ পৰা আৰম্ভ কৰিব লাগিছে তেওঁলোকে টাৰ্গেট ADF। আজমল যিমান কাম কৰিছে সেয়া দেখি শংকিত হৈছে কংগ্ৰেছ। আৰু লগতে ইতিমধ্যে বৰভূঞে লগতে কৈছে যে ভাৰত জোৰ কোনো প্ৰভাৱ নপৰে দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনত ভূপেন বৰা সভাপতি হৈ আছে যেতিয়া বিগ জিৰ' পাব এই নিৰ্বাচন। এই কথা জনাইছে ADFৰ ফালৰ পৰা। কিন্তু গুৰুত্বপূৰ্ণ যে ইতিমধ্যে বৰভূঞে ৰাজ্যজুৰি চৰ্চা চলি থকা মিয়া মিউজিয়ামক লৈ বৃহৎ ডাঙৰ মন্তব্য কৰিছে। তেওঁ কয় যে লণ্ডনত মিয়া মিউজিয়াম খুলিলে সকলোতে প্ৰচাৰ হ'ব, কোনোবাই বন্ধ কৰিব পাৰিব নেকি? ভূঞাৰ দাবী, মিয়া মানুহে ভোট দি আছে, কৰ দি আছে, অসমীয়া ভাষা মিয়া মানুহখিনিয়ে জীয়াই ৰাখিছে। পাঞ্জাব হাৰিয়ানা আৰু অসমৰ সকলোতে নাঙল ব্যৱহাৰ কৰে, সেইটো অসমীয়াৰ কেনেকৈ হ'ব? এই মুহূৰ্তত এক বৃহৎ ডাঙৰ প্ৰশ্ন উত্থাপিত কৰিছে, চাঞ্চল্যকৰ সৃষ্টি কৰিছে, কিয়নো পাঞ্জাব হাৰিয়ানা বা অসমৰ সকলোতে নাঙল ব্যৱহাৰ কৰা হয়, সেইবাবে ইতিমধ্যে এই নাঙলটো অকল অসমীয়াৰ কেনেকৈ হ'ব এই কথা প্ৰশ্ন উত্থাপিত কৰিছে। লগতে ইয়াত কৈছে মিয়া মিউজিয়ামৰ ইছ্যু ডাইভাৰ্ট কৰাৰ কৌশল, অসমীয়া জাতি ইতিমধ্যে ইমানেই দুৰ্বল নেকি যে মিয়া মিউজিয়াম এটা খুলিলে অসমীয়া জাতিৰ প্ৰতি ভাবুক কি হ'ব? এই ইতিমধ্যে বৃহৎ ডাঙৰ মন্তব্য কৰিছে ADFৰ এইগৰাকী নেতাই। লগতে ভূঞে মুখ্যমন্ত্ৰী সকলোতকৈ তৰল মন্তব্য কৰা বুলি প্ৰকাশ কৰি লগতে প্ৰশ্ন উত্থাপিত কৰিছে, জেহাদীৰ লগত লিংক পোৱা বুলি জি পি সিঙে ক'লেই হ'ব নেকি বুলি প্ৰশ্ন উত্থাপিত